ব্যক্তিগত জয় আৰু ৰাজহুৱা জয়। ৰাজহুৱা জয়ৰ বহু আগতে ব্যক্তিগত জয় আৰম্ভ হয়। কেতিয়াবা কোনোবা এজন খেলুৱৈ, গায়ক বা শিল্পী একেৰাতিতে জনপ্ৰিয় হৈ উঠে। সকলোৱে তেওঁৰ কাম চাব বিচাৰে, তেওঁক লগ পাব বিচাৰে, তেওঁক ভাল পাবলৈ আৰম্ভ কৰে। এয়া হ'ল তেওঁৰ ৰাজহুৱা জয়। তেওঁৰ কামৰ শলাগ মানুহে লোৱা আৰম্ভ কৰে, তেওঁ কষ্টৰ ফল ৰাজহুৱাকৈ দেখিবলৈ আৰম্ভ কৰে। কিন্তু তেওঁ সেই ফলাফল এদিনতে লাভ কৰা নাই, তেওঁৰ ৰাজহুৱা জয় এদিনতে সম্ভৱ হোৱা নাই। মানুহে ব্যক্তিগত জয়বোৰ দেখা নাপায়, তেওঁলোকে দেখা পায় মাত্ৰ ৰাজহুৱা জয়বোৰ। কিন্তু যিজনে এই কামবোৰ কৰি আছে, কষ্ট কৰি আছে, তেওঁ নিজেহে আৰু মাত্ৰ তেওঁৰ লগত ওতঃপ্ৰোতভাৱে জড়িত দুই এজনে তেওঁৰ ব্যক্তিগত জয়বোৰ দেখা পায়। কিন্তু ব্যক্তিগত জয় কিনো? আপুনি কোনোবা গায়ক হওক, এক্টৰ হওক, চিত্ৰশিল্পী হওক, এণ্টাৰপ্ৰেনাৰ হওক বা কৰ্মচাৰীয়ে হওক, আপুনি প্ৰতিদিনে কষ্ট কৰে। আপুনি যি কাম কৰিব বিচাৰে সেই কাম কৰোঁতে যিবোৰ ফলাফল লাভ কৰিব বিচাৰে সেইবোৰ লাভ কৰাৰ বাবে আপুনি কাম কিছুমান প্ৰতিদিনে কৰিব লাগে। এনে কামবোৰ কৰোঁতে সদায় ৰেজিষ্টেন্স বা প্ৰতিৰোধৰ বিপক্ষে আপুনি যুদ্ধ কৰে। প্ৰতিৰোধৰ বিপক্ষে যুদ্ধ কৰাটো ইমান সহজ কথা নহয়। প্ৰতিদিনে ইয়াৰ বিপক্ষে আপুনি যুঁজে আৰু বেছিভাগ দিনতে আপুনি জয়ী হয়। এয়া আপোনাৰ প্ৰতিদিনৰ ব্যক্তিগত জয়। আপুনি যদি নিজৰ বাবে কিছুমান ভাল অভ্যাস গঢ়িছে, সেইবোৰ প্ৰতিদিনে কৰি গৈ আছে, এই অভ্যাসবোৰৰ বাবেহে আপুনি সফল হ'ব পাৰিছে। কিন্তু অভ্যাসবোৰ গঢ়োঁতে আৰু সেইবোৰ সদায় কৰি থাকোঁতে আপোনাৰ যথেষ্ট কষ্ট হৈছে, কিন্তু তথাপিও আপুনি সেইবোৰ কৰিছে আৰু অভ্যাসবোৰ গঢ়াৰ কামত সফল হৈছে। উদাহৰণস্বৰূপে, ৰাতিপুৱা আনে উঠাৰ আগতে আপুনি উঠিছে, উঠি নিজৰ কামত ধৰিছে, যি সময়ত আন মানুহে আৰামেৰে শুই আছে। আনে যেতিয়া টিভি বা মোবাইলৰ এটাৰ পিছত এটাকৈ হাঁহি উঠা ভিডিঅ' চাই সময় কটাইছে, তেতিয়া আপুনি নিজৰ কামত লাগি আছে। আপুনি যদি এথলিট, তেতিয়া আপুনি আনে ভাবিব নোৱাৰা ধৰণে কষ্ট কৰিছে, জিমত নিজৰ শৰীৰৰ ঘাম সদায় মাটিত পেলাইছে আৰু তাৰপিছতহে আপুনি জয়ী হ'ব পাৰিছে। ৰাতিপুৱা উঠি আপুনি সদায় মেডিটেশ্যন কৰিছে, সদায় শাৰীৰিক ব্যায়াম কৰিছে, ফিজিকেল এক্সাৰচাইজ কৰিছে আৰু তাৰ ফলত আপুনি বয়সতকৈ দেখাত সৰু হৈ আছে বা কোনো ধৰণৰ অসুখ বিসুখ নোহোৱাকৈ আছে, আনে সেয়া দেখা নাপায়। এইবিলাক হ'ল আপোনাৰ ব্যক্তিগত জয়। আপুনি কিতাপ এখন লিখিছে বা চিনেমা এখন নিৰ্মাণ কৰিছে বা ভালদৰে বিজনেছ এটা কৰিব পাৰিছে, সেয়া কৰোঁতে আপোনাৰ সাংঘাতিক কষ্ট হৈছে, মানুহে সেয়া দেখা নাপায়, তাৰ বাবে আপুনি কোনো স্বীকৃতিও নাপায়। যেতিয়ালৈকে শেষ ফলাফলটো সকলোৱে নেদেখে তেতিয়ালৈকে আপুনি কোনো ধৰণৰ স্বীকৃতি ইয়াৰ পৰা নাপায়। এইবোৰ ব্যক্তিগত জয়, সকলোৰে ক্ষেত্ৰত তেনেকুৱাই হয়। কিন্তু আনে নাজানিলেও আপুনিতো জানে কিমান কষ্ট, কিমান ত্যাগৰ ফলত আপুনি সেয়া লাভ কৰিছে। ৰাজহুৱা জয় অহাৰ বহু আগতে এনে ব্যক্তিগত জয়বোৰ আপুনি লাভ কৰিবলৈ সমৰ্থ হয়। ৰাজহুৱা জয় আহোঁতে সময় লাগিব পাৰে। আনে স্বীকৃতি দিয়ালৈকে, সকলোৱে আপোনাৰ কথা গম পোৱালৈকে সময় লাগিব পাৰে। কেতিয়াবা আপুনি ৰাজহুৱা জয় লাভ নকৰিলেও এই ব্যক্তিগত জয়, যিবিলাক আপুনি প্ৰতিদিনে লাভ কৰে, এই ব্যক্তিগত জয়বোৰো জানো আপোনাৰ বাবে ডাঙৰ হ'ব নোৱাৰে। ৰাজহুৱা জয়বোৰত গুৰুত্ব দিয়াতকৈ আপুনি ব্যক্তিগত জয়বোৰত গুৰুত্ব দিলে বেছি ভাল নহ'বনে? ব্যক্তিগত জয়বোৰৰ পৰা ৰাজহুৱা জয় এটা সময়ত আহিবই। প্ৰতিদিনে লাভ কৰা ব্যক্তিগত জয়বোৰ আপুনি উপভোগ কৰিব নোৱাৰেনে? প্ৰতিদিনে আপুনি ব্যক্তিগত জয় লাভ কৰিছে আৰু সেইবোৰ কৰাৰ বাবে আনন্দ পাইছে, সেই কথাটো বেছি ভাল নহ'বনে? ব্যক্তিগত জয়ে আপোনাক বেছি আনন্দ দিব। এইবোৰ জয় যে আপুনি লাভ কৰিছে সেই কথাটোত আপুনি গৰ্ব কৰিব পাৰে। এনে জয়বোৰে আপোনাৰ নিজৰ প্ৰতি সন্মান বঢ়াব। মানুহ হিচাপে আমি যি কালজয়ী কাম কৰিব পাৰোঁ, সেই সকলোবোৰ সম্ভৱ এনেধৰণৰ ব্যক্তিগত বিজয়ৰ পৰাহে।